হাই ফ্ৰেণ্ডছ, আপোনালোকৰ মাজত নতুন আৰু ফ্ৰেণ্ডছ উঠিলে স্বাগতম জনালোঁ। আৰু ফ্ৰেণ্ডছ, এতিয়া গৈ আছোঁ বিহুৰ ফটোশ্বুট উঠিবৰ কাৰণে, কাৰণ যিহেতু বিহু আহিছে, বিহু নাচিব লাগিব আৰু ফটো উঠিব লাগিব। মই ভাবিছোঁ ডান্স কভাৰো কৰিম, যদি পাৰোঁ সময় থাকে নিশ্চয় ডান্স কভাৰ কৰিম। আৰু এতিয়া গৈ আছোঁ বিহু ফটোশ্বুট কৰিবলৈ, আৰু কেনেকুৱা কি ফটো উঠো আপোনালোকক অকণমান দেখাই দিম। তো এতিয়া যাওঁ বলক। ঘৰত মানে মেহেন্দি লগাব সময় পাৰ আছে, সেইকাৰণে এতিয়া লগাই আছো। আৰু এতিয়া আমি তললৈকে যাম আৰু ফটো উঠিম। আৰু এইখিনি হৈছে আমাৰ ফাইনেল লোকেশ্যন। আৰু মাজত অপেক্ষা কৰি আছে আহোম ফটো উঠা, এতিয়া বেলেগে উঠি আছে। যিহেতু আমি ছয়জনী আছিলোঁ, ভাবিলোঁ সিহঁতে ফটো উঠক, মই ডান্স কভাৰটো বনাই লওঁ। বহুত ট্ৰাই কৰিলোঁ কিন্তু ডান্স কভাৰটো নহ'লে, অকণমান কিবা অলপ ডান্স কৰিলোঁ, তাকে আপোনালোকক অকণমান দেখাই দিছোঁ। তো চাই লওক।
তাহে খরালে সুপহি কাজলি জপা দুসকুর পতাত ধেমালি সলে রে করে নুতি পসি নিসুকনি গি জুলি যা কমফর্ট লাগা নাই ফটো উঠি আছো যদিও মই বেছিভাগ ভিডিও বনাইছো আৰু মই মানে ইমান মানুহৰ মাজত আউট তাই মোৰ লৈ এইয়া আমাৰ পিকি পিকি বাইদেউ বাইদেউ নহয় ভণ্টি বাৰু বাইদেউ বুলি মাতিছোঁ বেছি এটাই উঠিলে এটাই ৰখি থাকিব লাগে দুটা দুটা কেমেৰা আছে কিন্তু ইফালে উঠি আছে ইফালে আৰু আমি ইফালে আছোঁ আমি দহটা আনিম দহটা কেমেৰা আৰু ইফালে নদী আছে প্ৰথমবাৰ কাইলৈ টাইম পাওঁ তেতিয়াহ'লে কালিয়ে বনাম বুলি ভাবিছোঁ এতিয়া কালি ভাবিম বনাওঁ নে নাই আজি যদি বনাওঁ দিছে আপলোড কৰি আপোনালোকে দেখা পাব আজি টাইমে নহ'ল ফটো উঠা টাইমত বনাবলৈ আৰু এতিয়া ঘৰলৈকে যাব লাগে যিহেতু আৰু ভাগৰো লাগিছে এইফালে পূৰা আহি আছে নাচনীবোৰ নাচনী মানে নাচা নাই গোটেইকেইটাই গোটেইকেইটাই ফটো উঠিছে মই অকণমান নাচিছোঁ আপোনালোকক দেখাইছোঁ চাইছে ভিডিঅ'টো এতিয়া ফ্ৰেণ্ডছ আমি এতিয়া আৰু এটা বেলেগ লোকেশ্যনলৈকে আহিছোঁ আৰু ইয়াতে অকণমান ফটোশ্বুট কৰিম আৰু ভিডিঅ' অকণমান বনাম তো এইফালে পূৰা মানুহ ৰূপৰ ইফালে দেখাই দিয়া এইফালে আমাৰ পূৰা ৰেডি হৈ আছে আৰু এতিয়া কেনে হৈছে ৰূপা তাইৰ পিছত ক'ব টাইম তাইৰ ঠাণ্ডা বেলেগত আছে আৰু এতিয়া বাজিছে চাৰে চাৰে চল্লিছে হ'ল পাঁচটা চল্লিছে হ'ল আৰু এইফালে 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 ঠিক কৰি আছে আৰু মই আছোঁ এইফালে আৰু বহুত বেছি ভাগৰ লাগিছে এতিয়া ঘৰত কেতিয়া যাব কম তাকে ভাবিছোঁ আৰু ইফালে এইফালে আমি ফটো উঠাত পৰা ব্যস্ত
রূপা মানে মানে বিহু নাচার মায়াক বিলাকছে থাকে মানে ছোৱালীজনী যেতিয়া বিহু নাচিব যায় মায়াকে যেতিয়া ৰখি থাকে ইয়া মোৰ মা আৰু ফটোবোৰ সব ইনষ্টাগ্ৰামত যাব আৰু আপোনালোকে মোৰ ইনষ্টাগ্ৰামত ফলো কৰিব পাৰিব স্বপ্না নানু আছে তোৰ ইনষ্টাগ্ৰাম আছে নেকি নাই নাই তাৰ নাই তাৰ ফেচবুক আছে আৰু ফেচবুকত রূপামণি আছে ফলো নকলে হল তো এতিয়া আমি যাওঁ মই এতিয়া এনেই আছোঁ এনেই অলপ ওলাই আহিছোঁ এখন তুলনি বিয়া খাব গৈছিলোঁ তাত তেনে ভিডিঅ' কৰা নহ'ল এইকাৰণে নবনালোঁ আৰু এতিয়া ভিডিঅ'টো ষ্টাৰ্ট কৰিছোঁ লগত আছে আমাৰ দুটা ধান কাটি বাই আমাৰ ভাগিনহঁতে মানে গাড়ী চলাব আহিছে চাৰ্জ সিদিনাখন ইয়াতে খতম হৈ গ'ল মানে যোৱাকালি এইকাৰণে ইয়াতে চাৰ্জ দিছিলে সেইবাবে ইয়াতে গাড়ী চলাব আৰু ফ্ৰেণ্ডছ এইখন গাড়ী টিকলিজনীক বাপেকে বাৰ্থডে গিফ্ট হিচাপে দিছিলে আৰু এইখন গাড়ীৰ দাম আছিলে 22,000 পৰিছে অলমষ্ট মানে গাড়ী ভাড়া তেনেকৈ ধৰি 22,000 পৰিছে আৰু আমাৰ ভাগিন যিটো ল'ৰা আৰু সি ভালদৰে চলাব জানে আৰু ভালদৰে চলাইছেও আৰু ভাল লাগে ন এনেকুৱা কিছুমান গিফ্ট আমিতো সৰুকালে তেনেকৈ গিফ্ট পোৱা নাছিলোঁ চাইকেলে হওক বা তেনেকুৱা আৰু আমাৰ ভাগিনহঁতে তেনেকৈ ফিল্ডত আহিলে অকণমান গাড়ীখন চলালে আৰু গাড়ীখন বেটাৰী চাৰ্জ দিব পাৰি তো নিজেও চলাব পাৰি আৰু ৰিম'টেৰেও চলাব পাৰি আপোনালোকে যদি ল'ব বিচাৰে তেতিয়াহ'লে ল'ব পাৰে অনলাইনে পোৱা যায় অফলাইনো পোৱা যায় সেইফালে গাড়ী চলাই আছে আৰু আমি ৰখি আছোঁ ইয়াতে বল ৰাস্তাত বল ৰাস্তাত বল বাই বাই দি থনো নংগাত গান বজাবা বল যিহেতু যোৱাকালি ধুমুৱা বতাহ অহাৰ বাবে আমাৰ ইয়াতে একেবাৰে লাইন আছিলে সেইকাৰণে বেছি টাইম চাৰ্জ দিব নোৱাৰাৰ বাবে বেটাৰী ল' হৈ গ'ল সেইকাৰণে ঠেলিবলগীয়া হৈ গ'ল বেটাৰী ডাউন হোৱাৰ পিছত অৱস্থা যোৱাকালি আহি যোৱা ধুমুহা বতাহৰ অকণমান ক্লিপ মই লৈ থৈছিলোঁ আপোনালোকক অকণমান দেখাই দিছোঁ ভগৱান প্লিজ ৰখাই দিয়া নহয় কিছুমানটো দুখীয়া মানুহ আছে না তাহাৰ কি হ'ব এই ভগৱান প্লিজ প্লিজ অ' মাই গড পল্লু মা ভয় লাগছে বৰষুণবিলাক কমিল হয়
নাজানো এই ধুমুহা জাকত কার কি নষ্ট হয়েছে, যিয়ে নহওক কিয় ভগবানে সবরে যাতে ভাল করক তাকে কামনা করলো। আর আজির ভিডিওটা এখানে সমাপ্ত করো, যদি ভাল লাগিছে প্লিজ লাইক করে দিব। তো আজি কেনে বাই বাই।